এই অনুষ্ঠানটো আগবঢ়োৱাৰ বাবে মই কমল শৰ্মাক আগবাঢ়ি আহিবলৈ অনুৰোধ জনাইছোঁ। ধন্যবাদ। এইবাৰ মই ছোৱালী এজনীক মাতিছোঁ, অনুস্মিতা। অনুস্মিতা মজুমদাৰক অলপ আগুৱাই আহিবলৈ মই অনুৰোধ কৰিছোঁ। পোনপ্ৰথমে মই অনুস্মিতাক সুধিব বিচাৰিছোঁ যে তুমি কেনেকৈ মেট্ৰিকৰ আগতে পঢ়িছিলা বা কিমান দিন আগৰ পৰা ভালকৈ প্ৰিপাৰেশ্যন কৰিছিলা, লগতে প্ৰথমৰ পৰা তুমি কেনেকুৱা ধৰণৰ অধ্যৱসায় কৰিছিলা সেইটো অলপ ক'বা নেকি। পোনপ্ৰথমে তোমাৰ ৰিজাল্টৰ ওপৰত কথাটো কৈ দিয়া, তাৰপিছত বাকীখিনি ক'বা। নমস্কাৰ, মোৰ নাম অনুস্মিতা মজুমদাৰ। মই এইবাৰ হাইস্কুল শিক্ষান্ত পৰীক্ষাত ষ্টাৰ মাৰ্কসহ চাৰিটা বিষয়ত লেটাৰ আনিছোঁ। বিষয়কেইটা বিজ্ঞান, অসমীয়া, মোৰ ইলেক্টিভ ছাবজেক্ট মিউজিক আৰু ইংলিছ। আৰু মইতো ফাৰ্ষ্টৰ পৰা সিমান ভালকৈ পঢ়া নাছিলোঁ। ইয়াতে এছ টি চিত টিউশ্যন লোৱাৰ পৰা ৰাজকুমাৰ ছাৰে আমাক বহুতেই জোৰ দিছিলে, আমাৰ এক্সাম লৈছিলে, প্ৰতি মাহে মাহে এক্সাম লৈছিলে। সেইকাৰণে মোৰ ইংলিছত ভাল হৈছে। আগতে মই সিমান ভাল নাছিলোঁ ইংলিছত, ইয়াতে যেতিয়াৰ পৰা ৰাজকুমাৰ ছাৰৰ তাত লৈছোঁ তেতিয়াৰ পৰা ভাল হৈছে। তুমি কোনখন স্কুলত পঢ়িছিলা? মই মিৰ্জা ছোৱালী হাইস্কুলত পঢ়িছিলোঁ। আৰু ছাৰসকলৰ সহায় সহযোগিতাৰ কথাটো কৈ দিয়া। মই বিজ্ঞানত আমাৰ মিছ ইন্দুমিছে মোক বহুত সহায় কৰিছিল। যেতিয়া মই কেতিয়াবা বুজি নাপাওঁ, চ' মই কমন ৰুমত যাই মিছক সুধিছিলোঁ। আৰু মেথছতো ছাৰে সহায় কৰি দিছিলে, ইংলিছত মেমে, বাকী গোটেইকেইটা ছাবজেক্টত মেমহঁতে সহায় কৰি দিছে। আৰু মই টিউশ্যন লৈছিলোঁ মেথছ আৰু ছায়েন্সৰ জয়ন্ত ছাৰে আমাক সহায় কৰি দিছে, বহুত লাগতিয়াল প্ৰশ্ন দিছিলে, তাৰে আমি বুজি বুজি মুখস্থ কৰি এইবিলাক কৰিছিলোঁ। আৰু মই টিউশ্যন ছাৰ, লগতে আমাৰ এছ টি চি চেণ্টাৰৰ ছাৰ, টিউশ্যন ছাৰ আৰু মোৰ স্কুলৰ মেম ছাৰহঁতক বহুত ধন্যবাদ জনাইছোঁ, যাৰ কাৰণে মোৰ ৰিজাল্টটো ভাল হৈছে। ধন্যবাদ অনুস্মিতা। এইবাৰ মই ডিষ্ট্ৰিক্ট ইয়াত বিচাৰিছোঁ। পোনপ্ৰথমে তোমাৰ ৰিজাল্টৰ বিষয়ে বা তুমি ক'ৰ পৰা মেট্ৰিক পাছ কৰিছা সেই বিষয়ে অকণমান কৈ দিয়া। নমস্কাৰ, মোৰ নাম শ্ৰী দৃষ্টিনাথ। মই মিৰ্জা ছোৱালী হাইস্কুলৰ শিক্ষাৰ্থী আৰু মোৰ ৰিজাল্টটো ভাল হৈছে, মানে মই ইংলিছত লেটাৰ পালোঁ। মোক ৰাজকুমাৰ ছাৰে বহুত সহায় কৰিছে আৰু মোৰ স্কুলৰ মিছ আছে, কংকনা মিছ আছে, বহুত সহায় কৰিছে মোক মিছে। আৰু প্ৰথমতে মোৰ ইংলিছটো বহুত বেয়া আছিল, গ্ৰামাৰটো একোৱেই বুজি পোৱা নাছিলোঁ। কিন্তু যেতিয়াৰ পৰা মই এছ টি চিত মই যেতিয়া টিউশ্যন আৰম্ভ কৰিলোঁ তেতিয়াৰ পৰা মোৰ ইংলিছটো বহুত ভাল হ'ল, গ্ৰামাৰবিলাক বুজি পোৱা হ'লোঁ, লিখি লিখি গোটেই মুখস্থ কৰোঁ, সেনেকৈ মোৰ ইংলিছত লেটাৰ আহিল। আৰু এই অনুষ্ঠানটো ছাৰহঁতে যিটো মানে এৰেঞ্জ কৰিছে সেইটো কাৰণে বহুত সুখী ছাৰ। ধন্যবাদ জ্যোতি ছাৰ, কমল ছাৰ, দিগন্ত ছাৰসকলকে ধন্যবাদ জ্ঞাপন কৰিছোঁ। আহি থকা প্ৰজন্মৰ কাৰণে এইটো বহুত ধুনীয়া অনুষ্ঠান হয়, গতিকে তেওঁলোকে ইয়াৰ পৰা অনুপ্ৰাণিত হ'ব। সকলোৱে ভালকৈ পঢ়ক আৰু সকলোৰে ভাল ৰিজাল্ট হ'ব বুলি আশা কৰিছোঁ। ধন্যবাদ দৃষ্টি। এইবাৰ আমাৰ শেষৰ ষ্টুডেণ্টজন আছে, আজিৰ শেষৰ। আমি মাতিছিলোঁ বহুতকে কিন্তু কিবা বিশেষ অসুবিধাৰ কাৰণে বহুতকেইজন আজি অনুপস্থিত। আজি শেষৰজন ষ্টুডেণ্ট হ'ল আমাৰ অমৰজ্যোতি মালে, শান্ত শিষ্ট ল'ৰা খুব। অমৰজ্যোতিক পোনপ্ৰথমে মই এই অনুষ্ঠানটোলৈ স্বাগতম জনাইছোঁ। তুমি এইচ এছ এল চিৰ ৰিজাল্ট কেনেকুৱা হ'ল, ক'ৰ পৰা কেনেকৈ অনুপ্ৰাণিত হৈছা, এই গোটেইখিনি তুমি অকণমান কৈ দিবা নেকি। নমস্কাৰ, মোৰ নাম শ্ৰী অমৰজ্যোতি মালী। মই যোৱা এছ এল চি পৰীক্ষা ফাৰ্ষ্ট ডিভিজন পাবলৈ সক্ষম হৈছোঁ। মই পলাশবাৰী আৰবী উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ পৰা মেট্ৰিক দিছিলোঁ। মই ইংৰাজী বিষয়ত লেটাৰ পাইছোঁ। এই ক্ষেত্ৰত মোক মা দেউতাৰ লগতে পৰিয়ালবৰ্গ, স্কুলৰ ছাৰ বাইদেউসকল, এছ টি চিৰ ছাৰসকলে মোক বহুতো সহায় কৰিছে। আৰু এই অনুষ্ঠানটো আয়োজন কৰাৰ বাবে মই এছ টি চিক ধন্যবাদ জনাইছোঁ। এই ভিডিঅ'টো চাওক আৰু যিসকলে মেট্ৰিক পৰীক্ষা দিব তেওঁলোকক এই ভিডিঅ'টো দেখুৱাওক যাতে তেওঁলোকে এটা ভাল ৰিজাল্ট কৰিবলৈ সক্ষম হয়।
ধন্যবাদ ধন্যবাদ অমৰ আৰু মই এই ভিডিঅ'টো চাই থকাৰ কাৰণে সকলোকে ধন্যবাদ দিছোঁ আকৌ এবাৰ আৰু আপোনালোকে এই ভিডিঅ'টো শ্বেয়াৰ কৰক আগন্তুক হাইস্কুল শিক্ষান্ত পৰীক্ষাত অৱতীৰ্ণ হ'বলগীয়া সমূহ ছাত্ৰ ছাত্ৰীক এই ভিডিঅ'টো যাতে সিহঁতে চাই পেলাই অনুপ্ৰাণিত হয় সেই কাৰণে আপোনালোকে যিমান পাৰে শ্বেয়াৰ কৰক ভিডিঅ'টো হোৱাটছআপ ফেচবুক ইনষ্টাগ্ৰাম য'তে পাৰে আপোনালোকে শ্বেয়াৰ কৰক লগতে এই চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব ইতিমধ্যে আমাৰ 1000 ছাবস্ক্ৰাইবাৰ হৈ গৈছে সকলোকে মই ধন্যবাদ প্ৰথমতে দিছোঁ শেষত মই আৰু একবাৰ ধন্যবাদ দিছোঁ যিসকলে ভিডিঅ'টো চাই আছে আচলতে ইহঁত গোটেইবিলাকে যিবিলাক কথা ক'লে এই কথাবিলাক সঁচাকৈ হাৰুৱা কথা ইয়াতে কোনো সন্দেহ নাই আৰু এই হাৰুৱা কথাবিলাক যাতে আমাৰ যিখিনি আহি থকা ষ্টুডেণ্ট ইতিমধ্যে কৈছে ইহঁতেও যাতে যে এনেকুৱা ভাবিব নালাগে বহুত ষ্টুডেণ্টৰ কি হয় যে মেট্ৰিকত বহুত ভাল ৰিজাল্ট কৰিলে তাৰপিছত উচ্চতৰ মাধ্যমিক বা ফাৰ্ষ্ট ইয়াৰ ছেকেণ্ড ইয়াৰ বহুত বেয়া হৈ যায় ৰিজাল্ট চ' মই এইখিনিতে অনুৰোধ কৰিছোঁ যাতে ইয়াতকৈ ডবল তোমালোকে কি কৰা কষ্ট কৰা বেছিকৈ কষ্ট কৰা আৰু যে ভাল ফল দেখুৱা আৰু লগতে অকল নিজৰ কাৰণে নহয় সমাজৰ কাৰণে দেশৰ কাৰণে যাতে উন্নতি কৰিবলৈ চেষ্টা কৰা অকল চাকৰিমুখীয়ে নহবা যাতে সমাজৰ যিকোনো কাম কৰিয়ে তুমি সমাজৰ ভাল কৰিব পৰা সেইটো বেছি গুৰুত্ব দিবা সেইটোৱে তোমালোকক বেছি দৰকাৰ এতিয়া বৰ্তমান যিমান পাৰা তোমালোক কষ্ট কৰা শুদ্ধ কাম কৰি শুদ্ধ মন লৈ আগবঢ়া আৰু যাতে তোমালোকে কোনো ধৰণৰ যে মানে পৰীক্ষা আহিছে বা তোমাৰ পঢ়া বাদ দি বেলেগ ধৰণৰ কোনো কামত নিয়োজিত নহবা যে যিমান পৰা পঢ়াটো জড়িত কৰা খেল ধেমালিটো অংশগ্ৰহণ কৰা লগতে যিমান পৰা তোমাৰ যিবিলাক তোমাৰ অন্যান্য প্ৰতিভাও আছে সেই প্ৰতিভাবিলাক আগুৱাই লৈ যোৱা এইখিনিয়ে মোৰ ক'বলগীয়া আজিলৈ ধন্যবাদ আশা কৰোঁ অহাবাৰো যেন আমি এনেকুৱা ধৰণৰ অনুষ্ঠান পাতিবলৈ সক্ষম হওঁ আৰু আগন্তুক আহি আছে উচ্চতৰ মাধ্যমিক পৰীক্ষাত ভাল ৰিজাল্ট কৰা আমাৰ চেণ্টাৰৰ তৰফৰ পৰা সমূহ ছাত্ৰ ছাত্ৰীক আমি ইয়ালৈ নিমন্ত্ৰণ কৰিম আৰু সেইসকলৰ পৰাও এনেকুৱা ধৰণৰ ভিডিঅ' বনাম আশা কৰোঁ তোমালোকৰ আগন্তুক ভৱিষ্যতটি খুব সুন্দৰ হয় খুব সুখৰ হয় হাইস্কুল শিক্ষান্ত পৰীক্ষাত তোমালোকে যেনেদৰে সুফল লাভ কৰিছা উচ্চতৰ মাধ্যমিক পৰীক্ষাতো ঠিক তেনেকৈ সুফল লাভ কৰিবা বুলি মই আশা কৰিছোঁ